ক্লাছলৈ গৈ থাকোঁতে দেখিছিলোঁ ইমান ধুনীয়া হাতীটো। ভাবিলোঁ আপোনালোককো দেখুৱাওঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই, কাৰণ হাতী দেখা খুবেই ভাল। হেই গাইজ, মোৰ চেনেললৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। কি খবৰ বাৰু আপোনালোকৰ? মোৰ পিছে ভালেই। যে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ আন এটা ভিডিঅ'। ভিডিঅ'টোৰ চাগে টাইটেল দেখি আপোনালোকে গমেই পাইছে যে মই আজি আপোনালোকৰ লগত কি ভিডিঅ' শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আপোনালোকক দেখুৱাম ভেলেণ্টাইন ডে'ত পোৱা এটা গিফ্ট, যিটো গিফ্ট মোক হাজবেণ্ডে দিছিলে। আচলতে মোক দুই তিনিটা আৰু গিফ্ট দিছিলে, কিন্তু সেই গিফ্টকেইটা মই অলৰেডি আপোনালোকক দেখুৱালোঁ, কিন্তু এই গিফ্টটো মই পোৱাত দেৰি হৈছিলে সেইবাবে দেখুওৱা নাই। এই গিফ্টটো মোৰ হাতত আহিছিলে 20 তাৰিখে, কিন্তু মই পোষ্ট কৰিবলৈ গৈ আছোঁ 26 তাৰিখে। সেইদিন মোৰ গা বেয়াৰ লগতে বেলেগ ভিডিঅ' দি থকাৰ কাৰণে মই সেই ভিডিঅ'টো আপোনালোকৰ ওচৰত আগবঢ়াব পৰা নাছিলোঁ। সেইকাৰণে ভাবিলোঁ আজি দি দিওঁ, নহ'লে বেছিয়ে দেৰি হৈ যাবগৈ। 14 ফেব্ৰুৱাৰী দিনাৰ ভিডিঅ' আজি মই যদি 26 তাৰিখে পোষ্ট কৰোঁ, তে ভাবক আৰু এখন কি হ'ব। সেইকাৰণে ভাবিলোঁ নাই নাই, জলদি দি দিব লাগে। মানে ব'লক ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ। তাৰ আগতে এটা সৰু ৰিকুৱেষ্ট, যদি মোৰ চেনেলটোত নতুন হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কাষত যিটো বেল আইকন আছে সেইটো হিট কৰি দিব। তো লেটছ গেট ষ্টাৰ্টেড। ক্লাছৰ পৰা আহি মই আজি জেঠাডোখৰত সোমাইছিলোঁ আৰু সোমাওঁতেই মোৰ কাজিনজনীৰ ওচৰত আছিলে এটা গিফ্ট। মই ভাবিছোঁ তাইৰ বাৰ্থডে আহি আছে। ৰ'ব দেই, গিফ্টটো আচলতে অনলাইন ফ্লিপকাৰ্টৰ আছিলে, আৰু মই ভাবিছিলোঁ তাইৰ বাৰ্থডে গিফ্ট কোনোবাই দিছে, আৰু কোনো ধৰণৰ পেকিং খোলা নাছিলে। মই ভাবিলোঁ মই খোলোঁ, তাইক মই সুধিলোঁ মই খোলোঁ নে, তাই কৈছে অঁ খোল। তাৰপিছত খুলি পেলাই দেখিলোঁ এটা গিফ্ট আছিলে। গিফ্টটো প্ৰথমতে দেখুৱাই লওঁ, মই কিন্তু খুলি ৰাখিছোঁ। মই খুলি পেলালোঁ, গিফ্টটোৰ ভিতৰত আছিলে এখন কাৰ্ড। কাৰ্ডখন ঠিক এনেকৈ আহিছিলে, কিন্তু মই এতিয়াটো খুলি পেলালোঁ। এইখিনি মই তাত খুলিছিলোঁ সিহঁতৰ ঘৰত, সেইবাবে এইখিনি নাই। আৰু ভিতৰত আছে এটা ডেডি, ইয়াতে আই লাভ ইউ বুলি লিখা আছে, আৰু ইয়াতে এইবোৰ কাপলছ এটা অঁকা আছে। তাৰপিছত মই তাই সুধিলোঁ এইটো গিফ্ট কাৰ হয়। তাই মোক যেতিয়া ক'লে লৈ যাবলৈ, মই কৈছোঁ কিয় নিম, তোক কোনোবাই গিফ্ট দিছে মই কিয় নিম। কৈছে কি নহয়, এইটো মানে ভিনদেউৱে দিছে, মানে আমাৰ এওঁ, আৰু ভেলেণ্টাইন ডে গিফ্ট। ভেলেণ্টাইন ডে'ৰ দুদিনৰ আগত আচলতে তেওঁ অৰ্ডাৰ দিছিলে, যেতিয়া নাহিব বুলি গম পাইছে 20 তাৰিখে আহিব বুলি ভাবিছিলে, মানে 20 তাৰিখ নে 19 তাৰিখে অহাৰ কথা আছিলে। তাৰ কাৰণে আকৌ বেলেগকৈ প্লেন কৰিব লগা হ'ল সিহঁতৰ লগত। সেই ভিডিঅ'টো যদি চোৱা নাই, তেওঁৰ মোৰ ভেলেণ্টাইন ডে কি গিফ্ট দিছিলে আৰু কেনেদৰে দিছিলে সেইখিনি যদি চোৱা নাই, তেতিয়াহ'লে আই বটে নহ'লে ডেছক্ৰিপশ্যন বক্সত দি দিম, চাই ল'ব। এইটো দিম, চাই ল'ব দেই। তাৰপিছত এইটো দিলে, থেংক ইউ ছ' মাছ ইয়াৰ ওপৰত। থেংক ইউ ছ' মাছ, আকৌ এটা ভেলেণ্টাইন ডে গিফ্ট পাই গ'লোঁ।